এটো কোন জায়গা হয়? এটো রঙাগড়া চাহ বাগিচা। কি হয়েছে ইয়াতে? এখন এজন মানুহ অজ্ঞাত মানুহ ৰেলত এক্সিডেন্ট হৈছে। কি হৈছে মানুহজনৰ? কি হৈছে মানুহজনৰ? ভৰিটো এক সাইডত নাই, হাত দুখন বাকীৰে। ইতিমধ্যে গম পাইছোঁ ৰাইজৰ মুখৰ পৰা ডেথ হৈছে বুলি গম পোৱা গৈ আছে। ডেথ হৈছে এতিয়া নাই বুলি কৈ আছে। অলপ আগত চিন্তা আছিলে মানুহজন। মানুহজনৰ কি ভৰি এখন টুকুৰা হৈছে? টুকুৰা হৈছে আৰু বেলেগ একো হোৱা নাই। 500 মিটাৰমান আগত এখন টুকুৰা হৈ আছে। ভৰিটো 500 মিটাৰমান আগত পৰি আছে, টুকুৰা হৈ আছে আৰু মানুহজন এতিয়া মানে দেহাটো ইয়াত আছে। মানুহজনক চিনাক্ত কৰিছে নেকি? মানুহজনক চিনাক্ত কৰা নাই। যেতিয়া জিন্দা থাকোতে ৰাইজে সুধিছিলে তেতিয়া নগাঁও হয় বুলি কৈছে। নগাঁও মানুহজনক নিবলৈ এতিয়া এম্বুলেঞ্চ আহি পাইছেনে? এম্বুলেঞ্চ এতিয়ালৈকে আহি পোৱা নাই। 108 ফোন কৰা হৈছিলে। আপোনাক খবৰ দিছে? হয়, আহি পোৱা নাই। আহি পোৱা নাই। ৰেল বিভাগৰ লোক আহি পাইছে নাই? ৰেল বিভাগৰ মানুহ অলপ আগতে আহিছে চাগে। এজন ৰেল বিভাগৰ মানুহ আহিছিলে নে নাই ক'ব নোৱাৰো, আহি গুচি গ'ল না আহিছিলে ক'ব নোৱাৰি। গম পোৱা নাই। মানুহজন এনেকে পৰি আছে নেকি? মানুহজন এতিয়া পৰি আছে। কিমান টাইম হ'ল মানুহজনৰ পৰা এতিয়া? শিলঘাটৰ পৰা গুৱাহাটী অভিমুখী ট্ৰেইনখনে কাটি গৈছে।